맞다. 축구를 했으니 축구를 했어. 정말 축구도. 축구! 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 라라라라라라라! 내려놓는다. Hello everyone! Mini vlogs are Aniti Vidale, after Hogoli Kakover Sagaram Zanaisu. Dekise Moipura full get up at asu, Korot asu, Korole Ahilu, Dekise Amerika, Aha video to Madekalwe. Aru it is Abolesu, Viakavale, Kodzam, Hokolibur Dekham, after like a video Homburoka side hackup, hard data for a kiriki wonder, this idea. Data ready bra. Mukineko legacy, comment girls and above, Nize Hazisoro. জল্লা জল্লি হৈছে বহুত দেৰি হৈ গ'ল এতিয়া যাওঁ বিয়া খাবলৈ আৰু আপোনালোকও চাওক ভিডিওটো শেষলৈকে ক'ত কি কৰোঁ সকলোবোৰ দেখাম তেন্তে বলক একদম ৰাস্তাত অকণমান কিবা কিবি দেখাম একে বিয়া ঘৰ লগ পাই আছোঁ আমি ওলালোঁ দেই যাবলৈ Namaskar Adi Diok. Bye Galu. What's up? What is happening? Huh? Wow. Wow. Hey, Zanima, mukha khola, mukha khola. Hey, Zanima, Mahi Dei. Mama tuk dhoya se, dada. Dada matte dei, mama hoy. Oh, Zanima Mahi hoy. Ekdam mama chunde, Mahi mo biar dey, mo jee dekhe mo channel khola na silu, hetu karne dekha bapar na silu. Ekdam pra, e to jeet Mahi mur lagat. Last of Palmari Palale put a girl for a car. So, অকণমান মা হালধিৰে গিফ্টটো দিলোঁ লগতে মামালৈ এনা গিফ্ট তাকে সবে জুকাই আছিলে মানে কৈ আছিলে ভাগিন ডাঙৰ মামাৰ ভৰি চুব নাপায় মই মানে ভৰিটো হালধি লগাই দিছিলোঁ নেজানো বহুদিনৰ পিছত লগ পাইছোঁ মানে মামাৰ ল'ৰা মামাহঁতো বিয়ালৈ গৈছিলে যিহেতুকে দেখা পাই তাৰ খুব ফূৰ্তি ভিডিঅ' তোলা গৈ আছিলে মামা মামি গাইছ আমি বিয়াঘৰৰ পৰা গুচি অহা নাই আচলতে মাহীয়েক ভাগিনীয়েক অলপমান তাণ্ডৱ চলিছে বহুদিনৰ পিছত লগ পাইছোঁ আমাৰ চিটপখিলৈ দৌৰি আছে এতিয়া আমি আহিছোঁ জামুগুৰিত আপোনালোকে কোৱাই হোৱা নাছিল জেগাডোখৰ নাম জামুগুৰিত আহিছোঁ মাধৱ বুলি কয় মাধৱ দেউল এই মাধৱ নামঘৰ এয়া লগতে ককাহঁতৰ ঘৰ এয়া বিয়া চলি আছে ল'ৰাৰ বিয়া মানে মামাৰ বিয়া গতিকে ল'ৰাৰ বিয়াত ইমান ফূৰ্তি ফাৰ্তা নাই দুপৰীয়া জানেই কইনা আনিব যাব কিন্তু পিছে আমি নেযাওঁ মইতো ঘৰ যামগৈ বাৰু পৰিস্থিতি বেয়া কৰোণাৰ কাৰণে এতিয়া বিয়া ঘৰ তাকে মাস্ক মাৰি মাৰি যাব লগা হৈছে এতিয়া বাৰু খুলিছোঁ বাপৰে ইমান ষ্টাইল টাইল কৰোঁ যদি মাস্ক চাক্স মাৰি থাকোঁ কেনেকৈ হ'ব ন মাহী কি কোৱা আমি আহিছোঁ আচলতে নমো কৰোঁ লগতে ফটো উঠোঁ ন এতিয়া ফটো ছেশ্যনটো ইয়াতে হ'ব তাতে মানে বহুত মানুহ আছেতো মানুহৰ মাজত অকণমান থাকিবলৈ অলপমান দিগদাৰ লাগিছে আৰু
এতিয়া এয়া দেখিছে চাগে রাস্তায় এফালে গেলে চাগে দৰা বাপেকে আগতে খালে দৰা বাপেক তো চা দৰা বাপেক তো চা আমাৰ ভাই বিয়াঘৰত মানুহ ইমানেই আৰু মাস্ক মাৰি মাৰি আহিছে চবেই কোভিড প্ৰট'কল মানি পেলাই বেয়া লাগিছে এইখনে প্ৰথম কৰোণা টাইমত বিয়া খোৱা দেই লৈ আছোঁ আৰু এইখন কষ্ট কৰি পেলাই মামী মাহী আমাৰ ফেমিলি বহি আছোঁ দেই গোটেইবিলাক ভাগৰুৱা হৈ আন্ধাৰ হৈছে এইফালে এয়া বায়েক ভনীয়েক গোটেইবিলাক বহি আছে চব আড্ডা মাৰি মাৰি মাজতে জোঁৱায়েকক বহাই লৈছে আইতাকে নাতিনী জোঁৱায়েকক বহাই পেলাই এগালমান কুৱেশ্যন কৰি আছে এয়া জেঠেৰিয়েকে এয়া ফেমিলি বহি লৈছোঁ আৰু একদম পূৰা আইতাৰে জন্ম ঘৰত আহিছোঁ নাতিনী নাতিনী জোঁৱায়েক গোটেইবিলাক ফুৰিব আহিছোঁ মানে বিয়া খাবলৈ কৈ আছে বৰ্ণনা দি আছে কেনেকুৱা লাগে এখন ঘৰৰ পৰা বিয়া হৈ গ'ল আইতা আমি সেয়া কাহিনী শুনি আছোঁ এতিয়া ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু বহুত কিবা কিবি আছে দেখুৱাবলৈ ভিডিঅ'টো শেষ কৰিম সম্পূৰ্ণকৈ চাই থাকক মা দৰাটোক যুৱ জীৱনৰ শুভেচ্ছা দিব মানে মোৰ মামাটোক অলপমান চুলি আছে এইখিনি বিয়াৰ পিছত যাব বুলি আমি আশাবাদী যাব ঠিক আছে আজি ইমানটা শেষ কৰিলোঁ যদি ভিডিঅ' চাই ভাল লাগিল প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব যিসকল নতুনকৈ আহিছে যিসকলে ভিডিঅ'টো চাই আছে বহুত বহুত ধন্যবাদ আৰু ছাবস্ক্ৰাইব কৰিব নতুন চেনেলটো তেন্তে আজিলৈ বাই বাই আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে।